নমস্কাৰ, মই কৃষ্ণদেৱ বজাই কেডিউটৰ চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি সমাজ বিজ্ঞান দশম শ্ৰেণীৰ তৃতীয় খণ্ড ৰাজনীতি আৰু অৰ্থনীতি বিজ্ঞানৰ ভাৰতীয় গণতন্ত্ৰ অধ্যায়টিৰ গুৰুত্বপূৰ্ণ সমূহ প্ৰশ্ন উত্তৰ আলোচনা কৰিম। আজিৰ এই ক্লাছটোৰ প্ৰশ্নকেইটা অতি গুৰুত্বপূৰ্ণ, ছাত্ৰ ছাত্ৰীসকলে আয়ত্ত কৰাটো অতি প্ৰয়োজন। গতিকে মই ছাত্ৰ ছাত্ৰীসকলক অনুৰোধ জনাইছোঁ যাতে ছাত্ৰ ছাত্ৰীসকলে ক্লাছটো শেষলৈকে চাই আৰু ছাত্ৰ ছাত্ৰীসকলে ইয়াৰ পৰা উপকৃত হ'ব পাৰিব। আগন্তুক পৰীক্ষাত ছাত্ৰ ছাত্ৰীসকলে এই প্ৰশ্নকেইটা পৰীক্ষাত আহিব পাৰে, অহাৰ সম্ভাৱনা আছে। গতিকে ছাত্ৰ ছাত্ৰীসকলক মই অনুৰোধ জনাইছোঁ ছাত্ৰ ছাত্ৰীসকলে এই ক্লাছটো অতি গুৰুত্ব সহকাৰে শেষলৈ চাই আৰু প্ৰশ্নকেইটা আয়ত্ত কৰে। আমাৰ লক্ষ্য পৰীক্ষাত 100% নম্বৰ লাভ কৰা। 100% নম্বৰ লাভ কৰাৰ লক্ষ্যৰে আমি অধ্যয়ন আৰু প্ৰস্তুতি চলাই যাম আৰু 100% নম্বৰ লাভ কৰাত আমি সফল হ'ব পাৰিম। কেডিউ টিউটৰিয়েলে ছাত্ৰ ছাত্ৰীসকলক 100% নম্বৰ লাভ কৰাৰ প্ৰস্তুতিত সহযোগিতা কৰি যাব আৰু সেয়েহে মই ছাত্ৰ ছাত্ৰীসকলক অনুৰোধ জনাইছোঁ ছাত্ৰ ছাত্ৰীসকলে কেডিউ টিউটৰিয়েল চেনেলটোৰ লগত জড়িত হৈ থাকে। যিসকল ছাত্ৰ ছাত্ৰী কেডিউ টিউটৰিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰি দিছে তেখেতসকলক মই ধন্যবাদ জনাইছোঁ আৰু যিসকলে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই মই তেখেতসকলক অনুৰোধ জনাইছোঁ তেখেতসকলে কেডিউ টিউটৰিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে, লাইক কৰে আৰু শ্বেয়াৰ কৰে। মই আশা কৰিছোঁ ছাত্ৰ ছাত্ৰীসকলে 100% নম্বৰ লাভ কৰাত সফল হ'ব পাৰিব আৰু ছাত্ৰ ছাত্ৰীসকলে একান্তভাৱে উন্নতমানে অধ্যয়নত মনোনিৱেশ কৰিব। প্ৰথম প্ৰশ্ন, 1945 চনত অনুষ্ঠিত হোৱা নিৰ্বাচনত ইংলেণ্ডত কোনটো দল জয় হৈছিলে? উত্তৰ, 1945 চনৰ নিৰ্বাচনত ইংলেণ্ডত শ্ৰমিক দল জয় হৈছিলে। 2 নম্বৰ প্ৰশ্ন, কেবিনেট মিছন ভাৰতলৈ কেতিয়া আহিছিল? 1964 চনৰ মাৰ্চ মাহত। সংবিধান সভাৰ প্ৰথম সভাপতি কোন আছিল? ডক্টৰ সচিদানন্দ সিনহা সংবিধান সভাৰ প্ৰথম সভাপতি আছিলে। 4 নম্বৰ প্ৰশ্ন, সংবিধান খচৰা সমিতিৰ অধ্যক্ষজনৰ নাম কি? উত্তৰ, ডক্টৰ বি আৰ আম্বেদকাৰ। আমি জানো ডক্টৰ বি আৰ আম্বেদকাৰে আমাৰ ভাৰতৰ যিখন সংবিধান এই সংবিধানখন তেখেতৰ অধ্যক্ষতাত প্ৰস্তুত কৰা হৈছিলে আৰু ডক্টৰ বি আৰ আম্বেদকাৰৰ সম্পূৰ্ণ নামটো হৈছে ভীমৰাও আম্বেদকাৰ। 5 নম্বৰ প্ৰশ্ন, সংবিধান সভাৰ প্ৰথমখন বৈঠক কেতিয়া বহিছিল? উত্তৰ, 1964 চনৰ 9 ডিচেম্বৰ তাৰিখে সংবিধান সভাৰ প্ৰথমখন বৈঠক বহিছিল। 6 নম্বৰ প্ৰশ্ন, সংবিধান সভাৰ প্ৰথম বৈঠকত সভাপতিত্ব কোনে কৰিছিল? উত্তৰ, ডক্টৰ সচিদানন্দ সিনহাই। 7 নম্বৰ প্ৰশ্ন, সংবিধান সভাৰ স্থায়ী সভাপতি কোন আছিল? উত্তৰ, ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ সংবিধান সভাৰ স্থায়ী সভাপতি আছিলে। 8 নম্বৰ প্ৰশ্ন, সংবিধান সভাই কেতিয়া খচৰা কমিটি গঠন কৰে? উত্তৰ, 1947 চনৰ 29 আগষ্টত সংবিধান সভাই খচৰা কমিটিখন গঠন কৰে। 9 নম্বৰ প্ৰশ্ন, সংবিধান খচৰা কমিটিয়ে প্ৰস্তুত কৰা খচৰা সংবিধানখন কেতিয়া সংবিধান সভাৰ সভাপতি ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদৰ ওচৰত দাখিল কৰিছিলে? 1949 চনৰ 26 নৱেম্বৰ তাৰিখে খচৰা সমিতিয়ে প্ৰস্তুত কৰা সংবিধানখন সংবিধান সভাৰ সভাপতি ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদৰ ওচৰত দাখিল কৰিছিলে, যিখন সংবিধানেৰে আজি আমাৰ দেশৰ ভাৰতবৰ্ষৰ শাসন চলি আছে। এই সংবিধানখন প্ৰস্তুত কৰিছিলে ডক্টৰ ভীমৰাও আম্বেদকাৰে আৰু এইখন 1949 চনৰ 26 নৱেম্বৰ তাৰিখে সংবিধান সভাৰ সভাপতি ৰাজেন্দ্ৰ প্ৰসাদৰ ওচৰত দাখিল কৰিছিল। 10 নম্বৰ প্ৰশ্ন, সংবিধান সভাৰ সভাপতি ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদে সংবিধানৰ খচৰাৰ প্ৰতিলিপি কেতিয়া স্বাক্ষৰ কৰিছিল? উত্তৰ, 1949 চনৰ 26 নৱেম্বৰ তাৰিখে। অৰ্থাৎ যিদিনাখনে সংবিধান সভাৰ সভাপতি ৰাজেন্দ্ৰ প্ৰসাদৰ ওচৰত
খচৰা সমিতিয়ে সংবিধানখন দাখিল কৰিছিলে সেইদিনাই ৰাজেন্দ্ৰ প্ৰসাদে সংবিধানখনত প্ৰতিলিপিত স্বাক্ষৰ কৰিছিলে। অৰ্থাৎ 1949 চনৰ 26 নৱেম্বৰ তাৰিখে সংবিধান সভাৰ সভাপতি ৰাজেন্দ্ৰ প্ৰসাদে খচৰাৰ প্ৰতিলিপিত স্বাক্ষৰ কৰিছিলে আৰু 1949 চনৰ 26 নৱেম্বৰ তাৰিখে সংবিধান খচৰা সমিতিয়ে এই সংবিধানখন দাখিল কৰিছিলে। 11 নম্বৰ প্ৰশ্ন, স্বাধীন ভাৰতৰ সংবিধানখন কেতিয়াৰ পৰা বলবৎ কৰা হয়? উত্তৰ 1950 চনৰ 26 জানুৱাৰীৰ পৰা বলবৎ কৰা হয়। আৰু আমি জানো যে 1950 চনৰ 26 জানুৱাৰী বৰ্তমানৰ যিখন সংবিধান সেইখন বলবৎ কৰাইছিলে আৰু সেয়েহে 26 জানুৱাৰীটো গণৰাজ্য দিৱস হিচাপে পালন কৰা হয়। 12 নম্বৰ প্ৰশ্ন, 1947 চনৰ 15 আগষ্টৰ পৰা 1950 চনৰ 26 জানুৱাৰীলৈ ভাৰতবৰ্ষৰ কোন আইন অনুসৰি শাসন চলিছিল? উত্তৰ 1935 চনৰ ভাৰত চৰকাৰ আইন অনুসৰি শাসন চলিছিলে। অৰ্থাৎ 1947 চনৰ 15 আগষ্টত ভাৰতবৰ্ষ স্বাধীন হয় আৰু 1950 চনৰ 26 জানুৱাৰীত যিখন নতুন সংবিধানখন বলবৎ হয়। এই সময়খিনিত অৰ্থাৎ 1947 চনৰ 15 আগষ্টৰ পৰা 1950 চনৰ 26 জানুৱাৰীলৈ ভাৰতবৰ্ষ 1935 চনৰ ভাৰত চৰকাৰ আইন অনুসৰি শাসন চলিছিলে। 13 নম্বৰ প্ৰশ্ন, ভাৰতৰ সংবিধান খচৰা সমিতিৰ কেইজন সদস্য আছিল আৰু সদস্যসকলৰ নাম লিখা? ভাৰতৰ সংবিধান খচৰা সমিতিৰ 7জন সদস্য আছিলে। এই সদস্যসকল ক্ৰমে ডক্টৰ B.R. আম্বেদকাৰ, তেখেতে সভাপতি আছিলে, N. গোপালস্বামী আয়েংগাৰ, আলাদি কৃষ্ণস্বামী আয়াৰ, A.K. মুন্সী, সৈয়দ মহম্মদ ছাদুল্লাহ, N. মাধৱ ৰাও, D.P. খৈতা। এইকেইজন আছিলে সংবিধান খচৰা সমিতিৰ সদস্য। মই আশা কৰিছো ছাত্ৰ ছাত্ৰীসকলে এই প্ৰশ্নকেইটা আয়ত্ত হ'ব। বিশেষ টান নাই, খালি চনখিনি অলপ মনত ৰাখিব লাগে। অতি সহজ, কিন্তু প্ৰশ্নকেইটা অতি গুৰুত্বপূৰ্ণ। এই প্ৰশ্নকেইটা দশম শ্ৰেণীৰ পৰীক্ষাৰ বাবে গুৰুত্বপূৰ্ণ নহয়, ভৱিষ্যতেও প্ৰশ্নকেইটা অতি গুৰুত্বপূৰ্ণ হ'ব। যিবিলাক কম্পিটিটিভ পৰীক্ষা আছে, বিভিন্ন কম্পিটিটিভ পৰীক্ষাবিলাকত এই প্ৰশ্নবিলাক অহাৰ সম্ভাৱনা আছে আৰু এই প্ৰশ্নকেইটা অতি গুৰুত্বপূৰ্ণ, জানিবলগীয়া। গতিকে ছাত্ৰ ছাত্ৰীসকলে এই প্ৰশ্নকেইটা অকল দশম শ্ৰেণীৰ কাৰণে নহয়, আগন্তুক যিবিলাক চাকৰি বা যিবিলাক কম্পিটিটিভ পৰীক্ষা, এই পৰীক্ষা ACS, IS, TET বিভিন্ন ধৰণৰ পৰীক্ষাত এই প্ৰশ্নসমূহ আহাটো দেখিবলৈ পোৱা যায় আৰু গতিকে ছাত্ৰ ছাত্ৰীসকলে এই প্ৰশ্নকেইটা অতি ভালদৰে আয়ত্ত কৰিবলৈ মই অনুৰোধ জনাইছো আৰু প্ৰশ্নকেইটা যাতে ভালদৰে মনত ৰাখে, ভৱিষ্যতে অতি দৰকাৰ হ'ব আৰু প্ৰয়োজন হ'ব, পৰীক্ষাত আহিব। গতিকে ছাত্ৰ ছাত্ৰীসকলে এই প্ৰশ্নকেইটা অতি গুৰুত্ব সহকাৰে আয়ত্ত কৰা যায়। আজিলৈকে ইমানে। মই নতুন ক্লাছ এটাত পুনৰ লগ পাম। মই ছাত্ৰ ছাত্ৰীসকলক পুনৰ অনুৰোধ জনাইছো, ছাত্ৰ ছাত্ৰীসকলে যাতে পৰীক্ষাত 100% নম্বৰ লাভ কৰাৰ লক্ষ্যৰে অধ্যয়ন আৰু প্ৰস্তুতি চলাই যায়। মই ছাত্ৰ ছাত্ৰীসকলক শুভেচ্ছা জনাইছো। ছাত্ৰ ছাত্ৰীসকলে পৰীক্ষাত 100% নম্বৰ লাভ কৰাত সফল হ'ব পাৰিব আৰু ছাত্ৰ ছাত্ৰীসকলে তাৰ বাবে সম্পূৰ্ণৰূপে প্ৰস্তুতি আৰু অধ্যয়ন কৰি যাব। মই ছাত্ৰ ছাত্ৰীসকলক অনুৰোধ জনাইছো, কেডিঅ টিউটৰিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেখেতসকলক মই ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনাইছো, লাইক কৰে আৰু শ্বেয়াৰ কৰে। আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে কেডিঅ টিউটৰিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰিছে তেখেতসকলক মই ধন্যবাদ জনাইছো আৰু তেখেতসকলক মই নিয়মীয়াকৈ ক্লাছবোৰ চাই থাকিবলৈ অনুৰোধ জনাইছো। তেখেতসকলে 100% নম্বৰ লাভ কৰাত যাতে সম্পূৰ্ণৰূপে অধ্যয়ন কৰি থাকে তাৰ বাবে মই অনুৰোধ জনাইছো। ধন্যবাদ। পুনৰ মই আৰু আন এটা ক্লাছত লগ পাম।